লৈ ভিডিঅ'টো গোটেইখিনি চাব, গোটেইখিনি চাব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব। আজিলৈকে ভিডিঅ' শ্বেয়াৰ কৰিব দিছোঁ কিন্তু ফাৰ্ষ্টতে কোনো এনেকুৱা ভিডিঅ' নাই মোৰ শ্বেয়াৰ কৰিব দিয়া হৈছে। প্লিজ যিমান পাৰে শ্বেয়াৰ কৰিব ভিডিঅ'টো, আৰু গম পাইছে টাইটেলৰ থাম্বনেইল দেখা পাইছে। জাষ্ট এটা আপোনালোকৰ লগত এতিয়া শ্বেয়াৰ কৰিব ওলাইছোঁ, আপোনালোকে গোটেইখিনি গম পাইছে। আৰু সেই ঘটনাটো হৈছিল 22 তাৰিখে, আৰু যাৰ লগত এই ঘটনাটো হৈছে তাইৰ নাম আছিল সুমিলা ৰংপি, 12 বছৰীয়া এজনী ছোৱালী। আৰু কেনেকুৱা নৃশংসভাৱে তাইক মানে মাৰ্ডাৰ কৰা হৈছে, মানে গাৰ নোম সিঁয়ৰি উঠা বুলি যোনটো কয় পূৰা ইমান, মানে ইটো ভিডিঅ' মানে কেনেকৈ কি কওঁ মানে মই বুজি পোৱা নাই। জাষ্ট তাই 12 বছৰীয়া এজনী ছোৱালী আছিল। আপোনালোকে মোৰ ভণ্টি 12 বছৰ, মোৰ ভণ্টিৰো 12 বছৰ, মানে ভাবিলেই কেনেকুৱা লাগে মানে এইবিলাক। আমাক ন্যায় লাগে, ফাৰ্ষ্ট অফ অল আমাক ন্যায় লাগে। চৰকাৰে যিমান যি কৰি আছে ডাইৰেক্ট কথা, চৰকাৰে যিমান যি কৰি আছে আমাক নালাগে, লাগে আমাক, চৰকাৰো লাগে। ক'ভিডৰ কিনে মাস্ক এইবিলাক কৰি আছে, ক'ভিড হ'ব, ক'ভিডৰ কিনে থাকিব, ক'ভিডটো থাকিব, চলিয়ে থাকিব, ক'ভিড নাযায় আৰু এইবিলাক। কিন্তু ছোৱালী এজনীৰ লাইফটো ধ্বংস হৈ গৈছে। তাইক ঘৰত আহিম বুলি যাত তাতে আছিলে, মই নামকেইটা আপোনালোক আহি আছে চাগে, ডিছপ্লেত আহি আছে, ফটো আহি আছে, আৰু বাপেক পুতেক হয় প্ৰকাশ চন্দ্ৰ বৰঠাকুৰ আৰু নয়নজ্যোতি বৰঠাকুৰ। আৰু এই দুজনে হৈছে ওপৰত মানে নৰপিশাচ বুলি যে কয় এইবিলাক মানুহকে কয়, মানুহ বুলি মানে মানুহৰ ওপৰত এইবিলাক গণ্যই নহয় মানে। আৰু ইমান এতিয়া সেই হৈ আছে। আৰু এটা কথা কওঁ, মানে যিমান আমাৰ নিউজ চেনেল আছে, নিউজ চেনেলৰ নামখিনি নকওঁ, নিউজ চেনেলৰ নামখিনি কৈ কিনে এনেই সেই নকৰোঁ। নিউজ চেনেলৰ যিমানখিনি আছে তোমালোকে নিউজ, আপোনালোকে নিউজ কৰি আছে, TRP-ৰ কিনে আপোনালোকেও চলি আছে, এনেকৈ মাস্ক নিপিন্ধিলে ডাইৰেক্ট মাইকটো লৈ যায় কিনে আপোনালোকে ক'ব তোমাৰ মাস্ক কয়, চৰকাৰে ইমান কি দি আছে, ভাই যিবিলাক য'ত যি হৈ আছে সেইখিনিৰ ওপৰত সেই কৰা। তোমালোকে TRP-ৰ কিনে এইবিলাক, কাৰোবাৰ মাইকী কাৰোবাৰ লগত গৈছে, কাৰোবাৰ 2টা বাচ্চা 3টা বাচ্চা হ'লে চৰকাৰে চাকৰি নাপাব, সেইবিলাক নিউজ কৰি কিনে কি লাভ হ'ব? এইটো যোনটো যিটো এতিয়া কেছটো আমাক লাগে, যে আমাক ন্যায় লাগে, এতিয়া সেই কেছটোৰ ওপৰত তদন্ত কৰা আৰু পূৰা যিমান পাৰে ওপৰত নিব লাগে। কিন্তু নাই, নিউজ চেনেল এটাটো আজিলৈকে টিভিত এটাটোতো দেখাই নাই, এটা নিউজ চেনেলত দেখা নাই, ফেচবুকত শ্বেয়াৰ হৈছে, যিমান পষ্টটো ফেচবুকত পূৰা শ্বেয়াৰ হৈছে। এইটো যেতিয়া কেছটো গম পাইছিলোঁ, মোৰ লগৰ লগতো ডিছকাছ কৰিলোঁ, তেতিয়া সিহঁতে এটা কথা কৈছিল, মানে মই ক'বই বেয়া লাগি আছে, কেনেকুৱা লগৰ চিপ মাইণ্ডৰ কিছুমান লগ থাকে ন, কি হ'ব এইবিলাক বনাই কিনে, চবতে এনেকুৱা হৈ আছে, 2 দিন থাকিব কিবা হ'ব। আৰে ভাই, 2 দিন হ'ব, 2 দিনৰ কিনেতো লাগিছা, এজনী ছোৱালীৰ লাইফ বৰবাদ হৈ গৈছে, এটা ফেমিলিৰ কেনেকুৱা একদম ভাবক, ৰেপ কৰিছে, ৰেপ কৰি কিনে জ্বলাই দিছে, দেউতাকৰ ঘৰত ছোৱালীজনী যেতিয়া আহিম বুলি কৈছে ৰেপ কৰিছে, জ্বলাই দিছে বাপেক পুতেকে। চ' সেইটোৱে আৰু, মানে বহুতত মই দেখা পাইছোঁ ছোৱালী ওলাই গ'লে জোকাব, তাৰপিছত বেয়া বেয়া ইংগিত দিয়ে, বহুত বেছি বেয়া ইংগিত দিয়ে দেখা পাইছোঁ। ইমান সৰু এজনী ছোৱালী যদি ইমান নিঃসংসকৈ হত্যা কৰিব পাৰে, ভাবক তাহাঁতৰ বাপেক পুতেকটোৰ মাথা কিমান কি ওপৰত। আৰু ইয়াতে আমাৰ বহুত এনেকুৱা, আমি যেতিয়া সৰু আছিলোঁ তেতিয়াৰ পৰা ৰেপ কেছ, ৰেপ, বলৎকাৰ এইবিলাক পূৰা শুনি আছোঁ। আৰু এইটো বস্তু কিয় বাঢ়ি আছে মই কৈ আছোঁ, আপোনালোক গভৰ্ণমেণ্ট হওক, প্ৰশাসন হওক, চবকে কৈছোঁ, এইটো বেছিকৈ মানে ধ্যান দি কিনে নাচায় বস্তুটো। বেলেগৰ লাইফত যি হৈছে হৈ থাকক, আমিনো কোন, বা আমাৰ পইচা ডাইৰেক্ট কৈছোঁ, পকেটত পইচা যাৰ সোমাব সি বেলেগৰ কথা কেতিয়াও চিন্তা নকৰে। অসমৰ যিমানখিনি মানুহ আছে, আপোনালোকে কোনে কোনে এই ভিডিঅ'টো চাই আছে গম নাপাওঁ, চ' প্লিজ আপোনালোকে যিমান পাৰে প্ৰাৰ্থনা কৰক ভগৱানৰ ওচৰত, ইমান সৰু ছোৱালী যাতে ন্যায় পাওক, ফেমিলিটোৱে যাতে ন্যায় পাওক, সেয়ে আৰু। তাই জীৱন্তৰূপে এতিয়া যদি আমাৰ জীৱন্তৰূপে যদিও আমাৰ লগত নাই, তাই যাতে আত্মাই শান্তিটো পাওক। আৰু ৰেপ কেছটো যেতিয়া বাঢ়ি থাকে তেতিয়া কি হয়, বহুত দিনলৈকে এইটো সেই নহয় মানে জাষ্টিচ নাপায়, তাৰপিছত যেতিয়া মানে কেছটো অলপমান সেই হৈ যায়, তাৰপিছত পুলিচ কোৰ্ট কাছাৰীত এইবিলাকত লৈ যায়, এৰেষ্ট কৰিছে বাপেক পুতেকটোক, এৰেষ্ট কৰিছে। কিন্তু এতিয়ালৈকে এইবিলাক মানুহক ফাঁচি কাঠত ওলমাই নে, নহ'লে পাব্লিকৰ মাজত এৰি দিয়ক, পাব্লিকে যি কৰে সেইটো পিছৰ কথা, পাব্লিকৰ মাজত এৰি দিয়ক সেনেকুৱা ডাইৰেক্ট। আৰু দিনক দিনে ৰেপ কেছ বাঢ়ি যায় আছে, আৰু ৰেপ কেছটো যেতিয়া কোৰ্ট কাছাৰীত যায় তেতিয়ালৈকে যাক ৰেপ কৰা হৈছে তাই হয়তো ছুইচাইড কৰিব, নহ'লে কিবা কৰিব, সেইকাৰণে তাৰপিছত সিহঁতে আৰামত পূৰা বাচি যায়। আৰু তাৰপিছত সিহঁতে মানে সেইটো ভয় নোহোৱা হৈ যায় যে এবাৰ কৰিলোঁ বাচি গ'লোঁ, নেক্সট টাইম কৰিম আৰু বাচি যাম, মৰি যাব, মাৰি পেলাম। চ' এইটোৱে যিমান পাৰে প্লিজ আপোনালোকে, উই ৱান্ট জাষ্টিচ, আমাক জাষ্টিচ লাগে, আমাক ন্যায় লাগে, প্লিজ একদম ন্যায় লাগে আমাক, আমাক সকলোকে ন্যায় লাগে, নহ'লে এনেকৈ হ'লে দিনক দিনে ৰেপ কেছ বাঢ়ি যাব। আৰু কেতিয়া ঠিক ভগৱানে নকৰক, আপোনাৰ ঘৰৰ মানুহৰ লগত যদি হৈছে, আপোনালোকৰ কাৰোবাৰ যদি ৰিলেটিভৰ লগত হৈছে, চ' প্লিজ যিমান পাৰে আপোনালোকে এইটো কেছটো মানে ওপৰলৈকে নিয়াত সহায় কৰক। আমিতো যিমান পাৰোঁ কৰি আছোঁ, আৰু আমি আছোঁ সুমিলা ৰংপিৰ ফেমিলিৰ লগতো আছোঁ। এতিয়া সুমিলা ৰংপি যিহেতু আমাৰ মাজত নাই, ভণ্টি, মোৰ ভণ্টিৰ সমান, তাই মোৰ ভণ্টিয়ে হয়, চ' সেইকাৰণে আৰু প্লিজ। আৰু যিমানখিনি ডাঙৰ ডাঙৰ ক্ৰিয়েটাৰ্ছ আছা, ইউটিউবাৰ্ছ আছা, আৰু তোমালোকে কিবা এটা কোৱা এই কেছটোৰ ওপৰত, তাকে আশা কৰোঁ। আৰু যেতিয়া নিৰ্ভয়া কাণ্ড হৈছিল তেতিয়া বহুত বছৰ গৈ গৈ কিনে কেছটো গোটেইখিনি ন্যায় পাল, চ' তেতিয়া 375 আৰু 376 ধাৰা এলাউ কৰিছিল, আৰু সেই ধাৰাখিনি সিহঁতৰ তাতো লগাব লাগে, সেই বিচাৰোঁ।
আৰু প্লিজ আপোনালোকে কেতিয়াও এনেকুৱা ভণ্টি বাইদেউ যাকে নহওক কিয় ক'তো কাম কৰিব কিনে আপোনালোকে নপঠাব, এসাঁজ নাখালেও একো নহয়, লাইফটো ডাঙৰ হয়, ভাতসাজ ডাঙৰ নহয়, আপোনালোকে জীয়াই থাকিবলৈ কিনে খাবৰ কিনে জীয়াই নাথাকিব, সেইটোৱে কৈছোঁ আৰু। কিমান কি হৈছে বস্তুটো আপোনালোকে গোটেইখিনি গমেই পাইছে, চ' প্লিজ আমাক ন্যায় লাগে। কোনোবা যদি ডাঙৰ মানুহে চাই আছে এই ভিডিঅ'টোত তাৰে কৈছোঁ, আপোনালোকে ভৰিত ধৰিছোঁ, যদি ডাঙৰ কোনোবাই যদি চাই আছা ন্যায় দিয়ক, আমাক ন্যায় লাগে, উই ওৱান জাষ্টিছ। আৰু এইখিনি আছিল আপোনালোকক ক'ব কিনে, চ' প্লিজ যিমান পাৰে প্ৰাৰ্থনা কৰক সুমিলা ৰংপিৰ যাতে ফেমিলিটো জাষ্টিছ পায়, আৰু যিকেইটা নৰবিশ্বাস এইকেইটা নৰবিশ্বাস বুলি ক'ব পাৰি দেউতাক পুতেককেইটাক, এইকেইটা উচিতত চাই উচিত শাস্তি দিব লাগে চৰকাৰে প্ৰশাসনে, উচিতত চাই উচিত শাস্তি দিয়ক, তাকে আশা কৰোঁ। এইখিনি কৈ কিনে ৰাখিছোঁ, ধন্যবাদ। ভিডিঅ'টো ভিউজৰ কিনে কৰা বুলি নাভাবিব প্লিজ, এইখিনিয়ে কৈছোঁ আৰু।